শংকৰদেৱ নিকেতন গৰিহাগৰৰ গ্ৰীষ্ম বন্ধ ঘোষণাৰ লগতে 2019-20 বৰ্ষ আৰু 21-22 বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিল তেখেতসকলক আজি আমি সম্বৰ্ধনা জনাইছোঁ। মুঠ 33 জন ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হৈছে। 2019 বৰ্ষত 5 জন ছাত্ৰ ছাত্ৰী, 2020-21 বৰ্ষত 14 জন আৰু 2021-22 বৰ্ষতো 14 জন ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন বিষয়ত লেটাৰ, ডিষ্টিংচন, ষ্টাৰ ইত্যাদি কঢ়িয়াই আনি নিকেতনখনৰ লগতে গৰিহাগৰ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে। 2021-22 বৰ্ষত মুঠ 14 জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত 3 জন ছাত্ৰ ছাত্ৰীয়ে ডিষ্টিংচন আৰু 4 জন ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰ নম্বৰ, 3 জন ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বিভাগ আৰু 4 জনে দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈ নিকেতনখনৰ লগতে আমাৰ গৰিহাগৰ অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছে। আজি 30 জুন তাৰিখে আমাৰ গৰিহাগৰ শংকৰদেৱ শিশু নিকেতনৰ দ্বাৰা গৰিহাগৰ সাপ্তাহিক বজাৰ প্ৰেক্ষাগৃহত এখনি সভা আহ্বান কৰা হৈছিল। উক্ত সভাতেই আমাৰ নিকেতনৰ গ্ৰীষ্মবন্ধ তথা কোভিড পৰিস্থিতিৰ বাবে 2019-20 বৰ্ষ 2021 বৰ্ষত আমি আমাৰ নিকেতনৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা যিসকল ছাত্ৰ ছাত্ৰীৰে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ নিকেতনলৈ সুনাম কঢ়িয়াই আনিছিল তেখেতসকলক আমি কোভিড পৰিস্থিতিৰ বাবে সেই সময়ত সম্বৰ্ধনা জনাব পৰা নাছিলোঁ। সেইবাবে আমি আজি 30 জুন তাৰিখে অনুষ্ঠিত কৰা সভাতেই গ্ৰীষ্মবন্ধ ঘোষণা কৰাৰ লগতে আমি এই 3টা বৰ্ষৰ 2019-20, 2021 আৰু 2021-22 বৰ্ষত মুঠ 33 জন ছাত্ৰ ছাত্ৰীয়ে ডিষ্টিংচন, ষ্টাৰ আৰু প্ৰথম বিভাগসহ 2-3খনত লেটাৰ নম্বৰসহ উত্তীৰ্ণ হৈ নিকেতনখনৰ লগতে এই অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছিল। তাৰ বাবে আমি নথৈ গৌৰৱান্বিত হৈছোঁ। আমি আচাৰ্য আচাৰ্যসকল আৰু নিকেতনৰ পৰিচালনা সমিতি।